ওহ গুড মর্নিং বলে মাথায় পড়ে আসছে মারবিলা তুই ঠিক মারবিলা কি যে উলায় আর কি কম আর পাক একদম পুরা মধুর গেলা ও মাটু টিকে একদম গগলা মগলা গেলা আছে আর রাতিবা রাতিবা গজল গাবলে বাবু গজল পাক কি কম বন্ধু গল ভিডিও বিলাক একদম মানে যথ মথকে বনাই আছো কি কব অকমান অকমান মানে হেনু কমেডি লাগে মানুহক তো হেতু কারণে কইছো থোড়া থোড়া কমেডি বি করেগা এসে কমেডি বি করেগা তো ভিডিও বনাইছো হয় আর মানে দেখ দেখনে বলে আপনি নেই হে মা কিয়া তো কিয়া করেগা হাম বি থোড়া কমেডি টাইপ সে ভিডিও বনায়েগা দেখিয়েগা না আপনি পাক আসামিজ মেয়ে বনানে বলে বনানে মে মানে বনালে বলে মাকিয়া হিন্দি ভি বহুত কমজোর হে মেরা তো আসামিজ মেয়ে বনানে পাক আসামিজ মেয়ে বনানে সে কোই নেই দেখতা হে দেখতা হে মেরা দোস্ত লোক দেখতা হে জিতনা ভি শো 100 150 আদমি মেরা দোস্ত হে ও লোক দেখতা হে অর বাকি আদমি তো নেই দেখতা হে তো ইসিলিয়ে মে ভি সোচতা হুম বেলেগত কো বেলেগ বনা বেলেগত কো বেলেগ পাক আজকাল क्या होता है मतलब पाक मतलब ऐसे स्माइल लाना पड़ेगा आजकल क्या होता है सब लोग बेलेगोट कोई बेलेग मना बेलेगोट कोई बेलेग देख लीजिए आप ब्लॉग में अपना लोग के सबो और ब्लॉग में पाक पिक्चर तो ना ऐसे करता है बेलेगोट कोई बेलेग तो हम भी सोचता है साले तुम भी बेलेगोट कोई बेलेग बनाओ पाक नहीं तो सारा रे पाक चार शिप सकता है पाक पाक अरे चार शिपने वाला है हंसी तो कहाँ से आ गया है बीच में रे तो बंद हो कल स्टार्ट कोई शादी आजी बने एकदम बहुत इच्छा बिसना हुआ स्टार्ट कोई शादी रात की बहुत हेलीकॉप्टर चल ले यार আর নাচি আৰু ইউটিউবত যিটো যেনেকুৱা চলি আছিলে মই আৰু চলিছিলে পুৰা ৰেংখা ৰেংখা কৰি আছে তিনিডাল বাপেকে জ্বলাই দিলোঁ ৰকেট চেচ নহ'লে কি কম আৰু গোটেই ফেন গুটি উলিয়াই উঠাই গোটেই গাঁৱৰ অৱস্থা নাই আৰু ইয়াত যে যিডাল ওলাইছিলে ঐ এটা চকু কেনেকুৱা আছিলে একদম কেৱলৰ ৰিচাৰ্জ দিবলৈ যাওঁ মানুহে ভাবিছিলে চকুটিকে মাৰি আছে নেকি ভিডিও বিলাক বুলি কব এনেকুৱা মানে বেলেগতকৈ বেলেগ হাবি চাবি একদম খালি কিনি যাব লাগিব গোটেই কিন্তু ইয়াত হাবি নাই যে গাঁৱৰ ফালে একদম হাবি চাবি খালি বেলেগতকৈ বেলেগ বনাই দিলোঁ কিনিবা তো চাই থাকক আজি বনাইছোঁ আৰু এনেকৈ বেলেগতকৈ বেলেগকৈ ভিডিঅ'বিলাক তো চাই থাকক ৰাতিপুৱা ৰাতিপুৱা হৈ দিছোঁ আৰু মনটো অলপ মুখ চুখ ধুৱাই নাই কৈছোঁ নহয় মুখ চুখ ধুৱাই নাই দাঁত ব্ৰাছ কৰাই নাই একদম পূৰা বেলেগতকৈ বেলেগ হ'ব লাগিব ন মামা মিয়া পাক দেখিছেনে মা কিয়া ইতনা ধূপ আজ মে ক্যা বলেগা রে বাবা झगड़ा उगड़ा लग के आ गया क्या घर से पाक आ किया तो घूरी आसुआरु रिसर्च डी आसुआरु पाक ने की कहे साइकिल मारी मारी घूरी आसो लब सलब कलेक्शन टू होल आरु पाक रोडे थोड़ी से किंतु गरम दिन आई गल फटाफटी रोड उपाय नहीं पाक তো আগবেলা ঘূৰি কিনি আহিলেও আৰু কাম চে আৰু কি ক'ম এতিয়া বহিছোঁ ইয়াতে গৰম দিন পাইছে ন এতিয়া
তো এইটো জায়গায় মোর প্রিয় জায়গা বটা ইফালো পড়া হিলো বটা হে ইফালো পড়া বটা মারে মানে সব ফালো পড়া জুন ফালো পড়া বটা দিয়ে ইফালো বটা আই যায় আর বহি ভাল লাগে তো এসে বেঠা হুয়া হে আর কি করেগা রে বাবা আর মেরে সে কমেডি সমিতি নেই হোগা রে বাবা কমেডি নেই হোগা থোড়া সা ভি নেই হোগা জিতনা ভি কোশিশ করেগা তব ভি নেই হোগা রে কি জিন্দাগি আর কেনেকে মানে আর চলাই যাম মোর চ্যানেল টু মানে মানে নিজে ভাবিব নোৱাইছো রে সাপোর্ট করে যাব দেই সকলে সাপোর্ট করে যাব তো ভাই রাতিপা কেনে কইছ ও আরে কে নেকে তো ভিডিও বিলাক মানে কিছু ইউটিউবার বিলাকে ভিডিও বনায় ন রাতিপা মই তেনেকে হই উঠে বনাইছিল নেকে এবা মানে জুম কই দিয়ে তো ভাল লাগে বিছে চাই কিনি তো হয়তো কিছু মানে ভাবিব পায় কিছু মানে কব পায় এই কপি করেছে বা নেগলেক্ট করেছে তেনেকে ভাবিব পায় এটু তেনেকে ভাবিব তো ভাল লাগে তেনেকে বনাই কেনেকে বনাই ময়ো চেষ্টা কৰিছো আৰু তো বন্ধু অকল এইখিনি আৰু কাম বন মানে কি আৰু ৰিসার্চ চেসার্চ কৰা কাম কেবুলৰ লাইন বেয়ালে বনাব লাগে আৰু ওই সব কৰ্মকে মতলব আৰু আকে আবি বেঠা হয় আৰু কি কৰেগা আবি 12 বজ গিয়া হে আবি খানা খায়েগা 1 বজে মে বেঠা হোৱা রে বাবা বেঠা হোৱা রে বাবা তো বনে রহো ভিডিও মে আর সাপোর্ট করতে রহো রে বাবা কিমান হেন্ডসম বলে বাবা কিমান হেন্ডসম আছে ন পগলা পাক ডাকৰু নিচিনা লাগিছে আৰু সৰু লাবি লাগে আজিকালি ভয় ভয় হ'ল মোৰ দাড়িখিনি এইবিলাক দেখি চুলি তুলি দেখি তো চাই ৰাখক তো হেল্ল' গাইজ তো কাম চে আগে আবি মতলব আহি গ'লোঁ আৰু গধূলি হ'ল আৰু দিনত ফটো চটো মানে ভিডিঅ' চিডিঅ' উঠাবলে নহ'লে তো আহি কিনে এতিয়া সোমালোহি ৰুমতে আৰু এতিয়া গা ধুব লাগিব অলপ মানে আজি গৰমটো পৰিছে ন গৰমটো পৰিছে মানে তো গা ধুবই লাগিব আৰু নহ'লে খাটাং ধুব লাগিব নহ'লে নহ'বই মানে তো উপায় নাই আৰু গা নুধুলে নহ'বই তো কি পাৰো কি নোৱাৰো এনেকৈ বনাইছো দেই অলপ কমেডি টাইপত বনাবলৈ চেষ্টা কৰিছোঁ আৰু ভিডিঅ' জানো পাই কেনেকুৱা হৈছে মই এইটো ক'ব নোৱাৰিছোঁ আৰু জানেই আৰু চেনেলটোত ছাবস্ক্ৰাইবাৰ যিমান আছে সিমান ভিউজ নাই তো এনেকৈতো নহ'ব তো ভাবিছোঁ কিবা এটা অকণমান নতুন কৰিলে ভাল পাবই বা একেটা টাইপত দি থাকিলে নহ'ব তো অকণমান চেষ্টা কৰিছোঁ আৰু তো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব যদি কোনোবা নতুন আহিছে আৰু অলপ ছাপৰ্ট কৰিব কমেণ্ট চমেণ্ট কৰিব তেতিয়া অলপ জোচ এটা আহিব মানে ভিডিঅ' বনাবলৈ তো ভাল লাগিব তেতিয়াহে অকণমান মানে অলপ ফূৰ্তি লাগিব আৰু ভিডিঅ' চিডিঅ' বনাম ভালকৈ তো যদি কৰোঁ আৰু যদি ভাল লাগিলে চাই লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু দেই তো আজিলৈ ইমানতে সমাপ্ত কৰিলোঁ আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত আজি বাই বাই জয় অসম।